ইতিমধ্যে BA ফাৰ্ষ্ট সেমিষ্টাৰৰ এডমিশ্যন প্ৰক্ৰিয়া আৰম্ভ হৈছে। এডমিশ্যন লোৱাৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলে CBCS পাঠ্যক্ৰমৰ দ্বাৰা ডিগ্ৰী কোৰ্চসমূহ পঢ়িব লাগিব। গতিকে আমি CBCS পাঠ্যক্ৰমৰ বিষয়ে জনাটো খুব প্ৰয়োজন। 2019-20 বৰ্ষৰ পৰা ডিব্ৰুগড় বিশ্ববিদ্যালয়ে CBCS পাঠ্যক্ৰম UG অৰ্থাৎ আণ্ডাৰ গ্ৰেজুৱেট লেভেলত সংযোজিত কৰিছে। ইয়াতে আমি ৰেগুলেশ্যনটো চাই ল'ব পাৰিম। ছাত্ৰ ছাত্ৰীসকলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৱেবছাইটত গৈ এই সম্পূৰ্ণ ৰেগুলেশ্যনটো ডাউনলোড কৰি পঢ়ি ল'লে বহুত কথা জানিব পাৰিব। আজি আমি ইয়াৰে কিছু অংশ ছাত্ৰ ছাত্ৰীসকলৰ আগত দাঙি ধৰিব বিচাৰিছোঁ। CBCS পাঠ্যক্ৰমত আগতে যি মেজৰ কোৰ্চ আছিলে তাক নামাকৰণ কৰা হ'ল অনাৰ্ছ হিচাপে, আৰু আগতে যি পাছ কোৰ্চ আছিলে তাক নামাকৰণ কৰা হ'ল নন অনাৰ্ছ হিচাপে। এতিয়া CBCS কোৰ্চত কি পাঠ্যক্ৰম আছে? CBCS কোৰ্চত বৰ্তমান কোৰ হৈছে মেজৰ পাঠ্যক্ৰম, মেজৰৰ লগতে জেনেৰিক ইলেক্টিভ পাঠ্যক্ৰম, এবিলিটি এনহেন্সমেণ্ট কম্পালচৰি কোৰ্চ, স্কিল এনহেন্সমেণ্ট কোৰ্চ, ডিচিপ্লিন স্পেচিফিক কোৰ্চ, এনেদৰে পাঠ্যক্ৰমসমূহ ডিজাইন কৰিছে UGC গাইডলাইন অনুসৰি। আৰু এই CBCS পাঠ্যক্ৰম সৰ্বভাৰততে প্ৰযোজ্য। গতিকে সৰ্বভাৰতীয় চিলেবাছ বৰ্তমান আমাৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়িব লাগে। এতিয়া এই সৰ্বভাৰতীয় হোৱা হেতুকে ছাত্ৰ ছাত্ৰীসকলে নিজৰ পেপাৰৰ যদি কিবা বিষয় বুজাত অলপ অসুবিধা হয় তেতিয়াহ'লে ইউটিউব হওক বা আন ছ'চিয়েল মিডিয়াত চাৰ্চ কৰিলে চাৰ্চ ৰিজাল্ট বহুত ওলায়। গতিকে সেইটো খুব ভাল, ছাত্ৰ ছাত্ৰীসকলে আৰু অধিক ইনফৰ্মেশ্যন কোৰ্চসমূহৰ বিষয়ে লাভ কৰিব পাৰে। এতিয়া এই প্ৰতিটো কোৰ্চতে বহুতো পেপাৰ দি থোৱা থাকে। সেই পেপাৰসমূহ চইচ কৰি ছাত্ৰ ছাত্ৰীয়ে পঢ়াটোৱেই হৈছে CBCS পাঠ্যক্ৰম, যাক কোৱা হয় চইচ বেছ ক্ৰেডিট ছিষ্টেম। চইচ বেছ ক্ৰেডিট ছিষ্টেমত ছাত্ৰ ছাত্ৰীসকলক ডিগ্ৰী গ্ৰেড পইণ্ট বা গ্ৰেডিঙৰ দ্বাৰা প্ৰদান কৰা হয়। যদি এজন ছাত্ৰ বা এগৰাকী ছাত্ৰীৰ গ্ৰেড পইণ্ট যদি 90% এবভ হয় তেওঁ পাৰফৰ্মেঞ্চ, তেতিয়াহ'লে তেওঁ গ্ৰেড পইণ্ট হ'ব 10 আৰু তেওঁ গ্ৰেড হ'ব O। এনেদৰে ডিজাইন কৰিছে। ছাত্ৰ ছাত্ৰীসকলে গাইডলাইনটো ডাউনলোড কৰি এইটো লাভ কৰিব পাৰিব, চাব পাৰিব। এতিয়া আমি আলোচনা কৰিব বিচাৰিছোঁ অনাৰ্ছ কোৰ্চৰ বিষয়ত। এজন ছাত্ৰ বা এগৰাকী ছাত্ৰীয়ে অনাৰ্ছ ল'লে অৰ্থাৎ মেজৰ পাঠ্যক্ৰম যদি পঢ়ে তেতিয়াহ'লে তেওঁ পাঠ্যক্ৰমসমূহ কি হ'ব? তেওঁ কি পঢ়িব লাগিব? কোৰ, DSc, GE, AECC, SEC। 3 বছৰত কোৰ পঢ়িব লাগিব এজন ছাত্ৰ বা এগৰাকী ছাত্ৰীয়ে 14 কোৰ্চেছ অফ 6 ক্ৰেডিট। 14খন পেপাৰ তেওঁ পঢ়িব লাগিব আৰু প্ৰতিখন পেপাৰত থাকিব 6 ক্ৰেডিটকৈ। গতিকে 14 × 6 = 84 ক্ৰেডিট। DSc ডিচিপ্লিন স্পেচিফিক ইলেক্টিভ 4 কোৰ্চেছ অফ 6 ক্ৰেডিট। 4খন পেপাৰ পঢ়িব লাগিব। 5th ছেমিষ্টাৰত 2খন আৰু 6th ছেমিষ্টাৰত 2খন, সৰ্বমুঠ 4খন পেপাৰ। গতিকে 5th ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকল বৰ্তমান 5th ছেমিষ্টাৰৰ চলি আছে। গতিকে 5th ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলে DSc পেপাৰখন পঢ়িব লাগিব। 5th ছেমিষ্টাৰত তেওঁ DSc পেপাৰখন নিজৰ কোৰ পেপাৰ হ'ব, কোৰ পেপাৰৰ পৰা আহিব, কোৰ ছাবজেক্টৰ পৰা আহিব। অৰ্থাৎ তেওঁ যদি ইংলিছ অনাৰ্ছ হয় তেতিয়াহ'লে তেওঁ ইংৰাজীৰ DSc পেপাৰখন পঢ়িব লাগিব। গতিকে সেইটো খুব 5th ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলে জনাটো খুব প্ৰয়োজন। যদি তেওঁ হিষ্ট্ৰীত অনাৰ্ছ হয় তেতিয়াহ'লে তেওঁ কোৰ ছাবজেক্ট হ'ব, তেওঁ DSc পেপাৰ হ'ব হিষ্ট্ৰী। এতিয়া আহোঁ আমি GE 4 কোৰ্চেছ অফ 6 ক্ৰেডিট। 4খন পেপাৰ হ'ব, 6 ক্ৰেডিটকৈ থাকিব। এতিয়া 6 ক্ৰেডিটৰ পেপাৰখনৰ বিষয়ে কওঁ। 6 ক্ৰেডিটৰ পেপাৰখন হৈছে সম্পূৰ্ণ ফুল পেপাৰ। গতিকে য'ত 6 ক্ৰেডিট থাকিব ছাত্ৰ ছাত্ৰীসকলে জনাটো খুব প্ৰয়োজন, সেইখন হৈছে ফুল পেপাৰ। এতিয়া GE 4 কোৰ্চেছ 4খন পেপাৰ পঢ়িব লাগিব। ফাৰ্ষ্ট ছেমিষ্টাৰত এখন, ছেকেণ্ড ছেমিষ্টাৰত এখন, থাৰ্ড ছেমিষ্টাৰত এখন আৰু ফ'ৰ্থ ছেমিষ্টাৰত এখন, সৰ্বমুঠ 4খন পেপাৰ জেনেৰিক পেপাৰ পঢ়িব লাগিব। এতিয়া জেনেৰিক পেপাৰখনৰ এটা বিশেষত্ব আছে কি, যে এজন ছাত্ৰই বা এগৰাকী ছাত্ৰীয়ে ইংলিছত অনাৰ্ছ বিচাৰিছিলে,
তেওঁ ইংলিছত অনাৰ্ছ নাপালে তেতিয়া তেওঁ কি কৰিব GE ইংলিছ কৰি ল'ব পাৰে আৰু তেওঁ যদি 24 ক্ৰেডিট লাষ্টত কেৰি কৰিব পাৰে আৰু তেওঁ যদি গেট পইণ্ট ভাল হয় তেতিয়াহ'লে তেওঁ ৰেগুলাৰ মুডত সেই ইংলিছ বিষয়টোত যেতিয়া তেওঁ অনাৰ্ছ পোৱা নাছিলে সেই ইংলিছ বিষয়টোৰ ওপৰত তেওঁ ৰেগুলাৰ মুডত মাষ্টাৰ ডিগ্ৰী কৰিব পাৰে। গতিকে চইচ বেছত দুটা অপশ্যন থাকে, কোৰত তেওঁ মাষ্টাৰ ডিগ্ৰী কৰিবতো পাৰিবই, লগতে GE বিষয়টোতো তেওঁ বিচাৰিলে মাষ্টাৰ ডিগ্ৰী কৰিবগৈ পাৰে। গতিকে খুব গুৰুত্বপূৰ্ণ এই দিশটো। AECC এবিলিটি এনহেন্সমেণ্ট কম্পালচৰি কোৰ্চ 3 কোৰ্চেছ অফ 2 ক্ৰেডিট, 3খন পেপাৰ দিব লাগিব, 2 ক্ৰেডিটকৈ থাকিব। 2 ক্ৰেডিটখন হৈছে হাফ পেপাৰ আৰু ফাৰ্ষ্ট ছেমিষ্টাৰ ছেকেণ্ড ছেমিষ্টাৰ এই AECC পেপাৰখন পঢ়িব লাগিব। ফাৰ্ষ্ট ছেমিষ্টাৰত 2খন আৰু ছেকেণ্ড ছেমিষ্টাৰত 1খন, সৰ্বমুঠ 3খন পেপাৰ আৰু ই হৈছে হাফ পেপাৰ। SEC তাৰপাছত আৰু পঢ়িব লাগিব তেওঁ SEC 4 ক্ৰেডিটছ 2+2 অৰ্থাৎ 2 ক্ৰেডিটকৈ থাকিব, 2খন পেপাৰ হ'ব, থাৰ্ড ছেমিষ্টাৰত 1খন আৰু ফ'ৰ্থ ছেমিষ্টাৰত 1খন। গতিকে এনেদৰে তেওঁ কম্পালচৰি কোৰ্চ এইখিনি পঢ়িব লাগিব। সৰ্বমুঠ তেওঁ পেপাৰ হ'ব 26খন পেপাৰ আৰু টোটেল ক্ৰেডিট হ'ব 142। গতিকে এইটোৱে হৈছে মেইন গাইডলাইনটো। এই গাইডলাইনত থাকি ছাত্ৰ ছাত্ৰীসকলে এই প্ৰতিটো কোৰ্চৰে বহুতো পেপাৰ দিয়া থাকিব, তাৰ পৰা তেওঁলোকে চইচ কৰি পেলাই ছাবজেক্ট পেপাৰখন ল'ব লাগিব। GEটো থাকিব, বহুতো পেপাৰ দিয়া থাকিব, DSCত দিয়া থাকিব, স্কিলত দিয়া থাকিব। AECCখনতো হৈছে কম্পালচৰি কোৰ্চ, গতিকে এইটোতো ল'বই লাগিব। বাকী এই কোৰ্চসমূহ DSC, GE, SEC এই কোৰ্চসমূহত ভালেমান পেপাৰ দিয়া থাকিব। ধৰা এইকেইখন হৈছে এটা বাস্কেট, প্ৰতিটো এটা বাস্কেটত ভৰাই থোৱা থাকিব পেপাৰসমূহ। সেই বাস্কেটৰ পৰা DSC বাস্কেটৰ পৰা পেপাৰ বাছি ল'ব লাগিব, GE বাস্কেটৰ পৰা পেপাৰ বাছি ল'ব লাগিব, বহুতো পেপাৰ থাকিব। গতিকে এইটোৱে হৈছে মেইন ষ্ট্ৰাকচাৰটো আৰু এনেদৰে গাইডলাইনটো প্ৰদান কৰা হৈছে। ছাত্ৰ ছাত্ৰীসকলে এই গাইডলাইনত থাকি চইচ বেছ কোৰ্চটো আগবঢ়াই নিব লাগিব। এতিয়া আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ গাইডলাইনটোৱে উপৰোক্ত ষ্ট্ৰাকচাৰটো ভাগ কৰি দিছে, কোন ছেমিষ্টাৰত কোনকেইখন পেপাৰ পঢ়িব লাগিব। ফাৰ্ষ্ট ছেমিষ্টাৰত তেওঁ 2খন কোৰ পেপাৰ পঢ়িব লাগিব, C1, C2 কোৰ C বুলি নামাকৰণ কৰা হৈছে। AECC 2খন পেপাৰ, AECC 1 কমিউনিকেটিভ ইংলিছ আৰু AECC 2 MIL কমিউনিকেটিভ হিন্দী অল্টাৰনেটিভ ইংলিছ। এই 2খন পেপাৰ তেওঁলোকে পঢ়িব লাগিব। MIL পঢ়িব পাৰে বা হিন্দী পঢ়িব পাৰে 2 নম্বৰ AECC পেপাৰখনত, বা অল্টাৰনেটিভ ইংলিছ পঢ়িব পাৰে, আৰু তেওঁ পঢ়িব লাগিব GE 1। গতিকে সৰ্বমুঠ তেওঁ পেপাৰ হ'ব 5খন। ছেকেণ্ড ছেমিষ্টাৰত তেওঁ কোৰ পেপাৰ হ'ব 2খন, C3 আৰু C4। AECC লাষ্টখন পঢ়িব লাগিব, এনভাইৰনমেণ্টেল ছায়েন্স বা ষ্টাডিজ, আৰু জেনেৰিকৰ 2 নম্বৰখন পঢ়িব লাগিব। সৰ্বমুঠ তেওঁ পেপাৰ হ'ব 4খন। থাৰ্ড ছেমিষ্টাৰত তেওঁ কোৰ পেপাৰখন বাঢ়িব, মুঠ 3খন হ'ব, C5, C6, C7। স্কিলখন পঢ়িব লাগিব, ইয়াত আৰম্ভ হ'ব থাৰ্ড ছেমিষ্টাৰত, আৰু GE 3 নম্বৰখন পঢ়িব লাগিব, আৰু তেওঁ সৰ্বমুঠ পেপাৰ হ'ব থাৰ্ড ছেমিষ্টাৰত 5খন। ফ'ৰ্থ ছেমিষ্টাৰত তেওঁ কোৰ পেপাৰ হ'ব 3খন, C8, C9, C10। স্কিল 2 নম্বৰখন আৰু জেনেৰিকৰ 4 নম্বৰখন পেপাৰ, সৰ্বমুঠ তেওঁ পেপাৰ হ'ব 5খন। গতিকে ফ'ৰ্থ ছেমিষ্টাৰতে স্কিল শেষ হৈছে আৰু জেনেৰিকো শেষ হৈছে। তাৰপাছত ফিফ্থ ছেমিষ্টাৰত তেওঁ নতুন কোৰ্চলৈ আগবাঢ়িব লাগিব। কোৰ থাকিব 2খন, C11, C12 আৰু DSC ইয়াত আৰম্ভ হ'ব, DSC 2খন, DSC 1, DSC 2। গতিকে ফিফ্থ ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলে DSC 1 পেপাৰখন পঢ়িব লাগিব। তেওঁ নিজৰ কোৰ পেপাৰৰ কোৰৰ পৰা আহিব। DSC 2 তেওঁ নিজৰ কোৰ পেপাৰৰ পৰা আহিব, অৰ্থাৎ তেওঁ যদি ইংৰাজী অনাৰ্ছ হয়, ইংলিছত যদি অনাৰ্ছ আছে তেতিয়াহ'লে ইংলিছৰ অনাৰ্ছখন পঢ়িব লাগিব, বা জিঅ'গ্ৰাফীত যদি তেওঁ অনাৰ্ছ আছে জিঅ'গ্ৰাফীৰ DSC পেপাৰ ল'ব লাগিব। ছিক্স ছেমিষ্টাৰ 2খন
কোৰ পেপাৰ C13 C14 গতিকে সৰ্বমুঠ উপৰোক্ত যেটো গাইডলাইন আছিলে তাত 14খন পেপাৰ গতিকে আমি কোৰ পেপাৰ এতিয়া 14খন পাই গলো দুখন ইয়াত হ'ব কোৰ পেপাৰ 13 আৰু 14 DSC দুখন সৰ্বমুঠ DSC 4খন পেপাৰ গতিকে এই ষ্ট্ৰাকচাৰটো হৈছে মেইন মানে আধাৰ ছাত্ৰ ছাত্ৰী এই মতে আগবাঢ়িব লাগিব এতিয়া কথা হ'ল কি ছাত্ৰ ছাত্ৰীসকলে কোৰ্স আগবঢ়াৰ লগে লগে CBCS পাঠ্যক্ৰমৰ সম্পৰ্কত আৰু অধিক তথ্য লাভ কৰি গৈ থাকিব ইয়াতে আৰু এটা খুব দৰকাৰী কথা আমি আলোচনা কৰিব বিচাৰিছো যে ছাত্ৰ ছাত্ৰীসকলে অনলাইন ফৰ্ম ফিলআপ কৰি যেনেদৰে কলেজত এডমিশন ললে বা লৈ আছে ঠিক সেইদৰে এডমিশন লোৱাৰ পাছত তেওঁলোকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত ৰেজিষ্ট্ৰেচন কৰিব লাগিব সেইটো খুব দৰকাৰী কথা কোনো ছাত্ৰ ছাত্ৰীয়ে ৰেজিষ্ট্ৰেচন যদি নকৰে বা তেওঁলোকে যদি ৰেজিষ্ট্ৰেচন কৰিবলৈ নাযায় তেতিয়া হলে তেওঁলোকৰ সেই পৰীক্ষাত বহিব নোৱাৰিব গতিকে ইয়াতে আমি যদি গাইডলাইনটো চাই লওঁ খুব ভাল হ'ব dibruexam.in ত গৈ আমি প্ৰি ৰেজিষ্ট্ৰেচন কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলে ইয়াতে তেওঁলোকৰ নিজৰ নাম ডাটাসমূহ দিব লাগিব মোবাইল নাম্বাৰটো তেওঁলোকৰ খুব গুৰুত্বপূৰ্ণ আৰু এই 3 বছৰতে মোবাইল নাম্বাৰটো চেঞ্জ কৰিব নালাগে বুলি আমি কওঁ কাৰণ কেলে এই মোবাইল নাম্বাৰটো খুব গুৰুত্বপূৰ্ণ হ'ব কিন্তু ইয়াত যেতিয়া প্ৰি ৰেজিষ্ট্ৰেচন কৰাৰ পাছত তেওঁ ডাটাসমূহ দিয়াৰ পাছত ছাত্ৰ ছাত্ৰীসকলে নিজৰ পাঠ্যক্ৰমটো ভৰাব লাগিব এটো খুব সাৱধানেৰে পাঠ্যক্ৰমটো ভৰালে ভাল হ'ব আশা কৰিছো ছাত্ৰ ছাত্ৰীসকলে এই ভিডিঅ'টোৰ দ্বাৰা উপকৃত হ'ব আমি CBCS পাঠ্যক্ৰমৰ বিষয়ত পাছত আৰু আলোচনা কৰিম লগতে ছাত্ৰ ছাত্ৰীসকলে যদি ডিব্ৰু অনলাইন ৰেজিষ্ট্ৰেচনৰ যদি বিচাৰে তেতিয়াহলেও আমি তেওঁলোকক আৰু ভিডিঅ' আগবঢ়াম আশা ৰাখিছো এই ভিডিঅ'টোৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব আৰু ছাত্ৰ ছাত্ৰীসকলে এই ভিডিঅ'টো কিবা যদি বুজি নাপায় আমাক কমেন্ট কৰি জনালে আমি ভাল পাম ধন্যবাদ